Dear friends, apnaloke amar YouTube channel respected sarar joriyote TET coaching TET agontok TET somporke child development and pedagogy uporot apnaloke agote ekhon video saise ar ei video r jikono bikhoy bostu alochona kora hoisil aji moi apnalokok upokar hoa koi agontok TET or garane moi child development and pedagogy uporot hikor bikak aru hikkhon যেটো পার্ট আছে তাতে শিশুর বিকাশ সম্পর্কে আজি মই আলোচনা করিম আর আপনাদের ভিডিওটি স্কিপ নকরাক শেষলকে চাই থাকিব আপনার আগন্তক পরীক্ষা ভাল একটা ফল পাব বলে মই আশা রাখি বেশি কথা নক মই পাঠটি আগে চাইল্ড ডেভেলপমেন্টর উপর আজি মই আপনাদের পাঠদান দিন এই চাইল্ড ডেভেলপমেন্ট যেটু আমার শিশুর বিকাশ শিশুর বিকাশ সম্পর্কে জানিবলৈ গলে আমি শিশুর আমি গ্রোথ আর ডেভেলপমেন্ট বৃদ্ধি আর বিকাশ সম্পর্কে জানিব লাগিব তারপর আমি কোনজন মনোবিজ্ঞানীয়ে কেনে ধরনের বিকাশের স্তরটি ভাগ করেছে আজি মই এটা এটা কই বিতংভাবে আলোচনা করিম দ্যাট বৃদ্ধি আর বিকাশ দ্যাট বিকাশের স্তর সম্পর্কে জানিবলৈ গলে আমি কি করিব লাগিব প্রথমতে বৃদ্ধি আর বিকাশ সম্পর্কে জানিব লাগিব দ্যাট বৃদ্ধি বৃদ্ধি বলে আমি কি বুঝো দ্যাট বৃদ্ধি হয়েছে যেতিয়া শিশু এজনের হাত ভরি দেহ কঙ্কাল ওজন আদি কি হয় অত্যাধিক ভাবে বাড়ি যায় তাক কি বলে কোয়া হয় বৃদ্ধি বলে কোয়া হয় বিকাশ হয়েছে শিশু যেতিয়া কি করব জৈবিক পরিবেশত বা বিভিন্ন পরিবেশত সামাজিকভাবে মানসিকভাবে দৈহিকভাবে যেতিয়া গড়ি উঠে বা বিকশিত হয়ে উঠে তেতিয়া তাক কি বলে কোয়া হয় বিকাশ বলে কোয়া হয় আমার আজির এই পাঠটোত বিকাশের স্তর সম্পর্কে বিভিন্ন শিক্ষাবিদে বিভিন্ন ধরনের আমার ভাগ করেছে মানুষের বিকাশ শিশুর বিকাশ মনোবিজ্ঞানী সকলে বিভিন্ন ধরনের ভাগ করেছে মানে সাধারণভাবে বিকাশের মানুষের বিকাশের স্তর কেটা থাকে বিকাশের স্তরক মনোবিজ্ঞানী সকলে বিভিন্ন ধরনের ভাগ করেছে বিকাশের স্তর চারিটা প্রথম আমার শৈশবকাল নাম্বার টু বাল্যকাল নাম্বার থ্রি কৈশোরকাল নাম্বার ফোর প্রাপ্ত বয়স্ককাল প্রাপ্ত বয়স্ককাল যে আমি শৈশবকালের পর আরম্ভ করে শিশু মাতৃগর্ভর পর যেতিয়া জন্মগ্রহণ করে জন্মগ্রহণ করার পিছর পর জিরোর পর পাঁচ বছর বয়সলৈকে জিরোর পর পাঁচ বছর বয়সলৈকে এই সময়সীমা শৈশবকাল বলে কোয়া হয় বাল্যকালটো হৈছে ফাইভ বা সিক্স টু টুয়েলভ ইয়ার্স লৈকে পাঁচ বছর বা ছয় বছর পৰা বাৰ বছর বয়স লৈকে এই সময়টো হৈছে বাল্যকাল কৈশোরকাল হৈছে বাৰৰ পৰা ওঠৰ বা উনিশ বছর বয়স লৈকে হৈছে কৈশোরকাল আৰু প্রাপ্ত বয়স্ক কাল হৈছে উনিশ বছর পিছৰ পৰা চল্লিশ বছর বয়স লৈকে হৈছে প্রাপ্ত বয়স্ক কাল আমি শিশু যেতিয়া জন্মগ্রহণ করে জন্মগ্রহণ করার পর আমার পাঁচ বছর বয়সলৈকে এইখানে সময় কোৱা হয় শৈশবকাল সেই শৈশবকালত যেতিয়া শিশু এটাই জন্মগ্রহণ করে জন্মগ্রহণ করার পিছত আমার মাতৃ গর্ভর পর জন্মগ্রহণ করার পিছত মাতৃর লগত যেতিয়া নারী সংযোগ হয়ে থাকে এই নারী সংযোগ হয়ে থাকালৈকে এই সময়খিনিত সদ্যজাত শিশু বলে কোৱা হয়
যে এই সময়খিনি সদ্যজাত শিশু বুলি কোৱা হয় সদ্যজাত তাৰপিছত যেতিয়া মাতৃৰ নাড়ী সংযোগৰ পৰা যেতিয়া বিচ্ছিন্ন হৈ যায় শিশু এটাই তেতিয়াৰ পৰা দুই সপ্তাহলৈকে এই সময়খিনি নৱজাত শিশু বুলি কোৱা হয় নৱজাত এই সময়খিনিক নৱজাত শিশু বুলি কোৱা হয় যে নাড়ী বিচ্ছিন্ন হোৱাৰ পৰা দুসপ্তাহলৈকে এই সময়খিনিক নৱজাত শিশু বুলি কোৱা হয় এতিয়া এই শৈশৱ কালৰ আমাৰ শিশুসকলৰ কিছুমান বৈশিষ্ট্য আছে সাধাৰণতে শিশু এটাই যেতিয়া জন্মগ্ৰহণ কৰে জন্মগ্ৰহণ কৰোঁতে নিম্নতম 2.5 কেজি ওজন লৈ জন্মগ্ৰহণ কৰে 2.5 কেজি ওজনত জন্মগ্ৰহণ কৰে আৰু সৰ্বোচ্চ 4.5 কেজি লৈকে হ'ব পাৰে এটা শিশুৰ ওজন এভাৰেজ আমি যদি সৰ্বনিম্ন আৰু সৰ্বোচ্চ ওজনটো লৈ চাওঁ তেতিয়া মনোবিজ্ঞানীসকলে ইয়াৰ এভাৰেজ যিটো গড় ওজনটো উলিয়াইছে গড় ওজন 3 কেজি সাধাৰণতে এই 3 কেজি আমাৰ গড় ওজন হয় কিন্তু সৰ্বনিম্ন হ'ব পাৰে 2.5 কেজি আৰু সৰ্বোচ্চ হ'ব পাৰে 4.5 কেজি শিশু জন্মগ্ৰহণৰ পিছত যেতিয়া শিশু এটাই জন্মগ্ৰহণ কৰে জন্মগ্ৰহণ কৰাৰ পিছৰ পৰাই শিশুৱে কান্দে জন্মগ্ৰহণ কৰাৰ পিছতে সাধাৰণতে আমি দেখা পাওঁ শিশুৱে জন্মগ্ৰহণ কৰাৰ পিছত কান্দে কান্দাৰ পিছতেই অলপ পিছতেই সিহঁতে মাকৰ শব্দ শুনা পায় মাকৰ চাউণ্ডটো শুনা পায় যেতিয়া শিশু কান্দে কান্দাৰ পিছত মাকে শিশুক গৰম কৰিব মাকে শিশুক কোলাত ল'ব শিশুৰ লগত কথা হ'ব তেতিয়াই শিশুৱে মাকৰ কথা শুনা পায় যে শৈশৱ কালত সাধাৰণতে যেতিয়া শিশুৰ বয়স 6 মাহ হয় 6 মাহৰ পৰাই শিশুৱে আদা ফুটাকৈ মাক মাতিব পৰা হয় আমাৰ শৈশৱ কাল কাকলৈ আমি বুজি পালো যে 0 বছৰ বয়সৰ পৰা 5 বছৰ বয়সলৈকে এই সময়ছোৱাক শৈশৱ কাল বুলি কোৱা হয় শৈশৱ কালৰ কিছুমান কেৰেক্টাৰিষ্টিকছ আছে বৈশিষ্ট্য আছে আমি এটা এটাকৈ আলোচনা কৰিম শৈশৱ কালৰ বৈশিষ্ট্য শৈশৱ কালৰ অৱস্থাত শিশুসকলক কেনেধৰণৰ যত্ন ল'ব লাগে সিহঁতৰ প্ৰয়োজনীয়তাখিনি আমি এটা এটাকৈ আলোচনা কৰিম শৈশৱ কালৰ বৈশিষ্ট্যসমূহৰ ভিতৰত ফাৰ্ষ্টে দ্ৰুত দৈহিক বিকাশ শৈশৱ অৱস্থাত শিশুৰ দ্ৰুত গতিত বিকাশ লাভ কৰে শিশু এই সময়ত অৰ্থাৎ শৈশৱ কালত শিশুৰ হাত ভৰি দেহৰ ওজন আকৃতি আজি দ্ৰুত গতিত বৃদ্ধি পায় সেইকাৰণে শৈশৱ কালৰ এটা গুৰুত্বপূৰ্ণ বৈশিষ্ট্য হৈছে দ্ৰুত দৈহিক বিকাশ এই সময়ত অৰ্থাৎ শৈশৱ কালতে শিশুৰ ভাষাৰ বিকাশ হয় ভাষাৰ বিকাশ নাম্বাৰ 2 কেৰেক্টাৰিষ্টিকছ বৈশিষ্ট্য হৈছে ভাষাৰ বিকাশ এই সময়ত অৰ্থাৎ শৈশৱ কালতে শিশু ভাষা আয়ত্ত কৰে ভাষাৰ বিকাশ শৈশৱ অৱস্থাত অৰ্থাৎ যেতিয়া শিশু এটাৰ বয়স 6 মাহ হয় 6 মাহতে শিশুৱে আগা ফুটাকৈ বুবাকৈ মাত মাতিব পৰা হয় এতিয়া ভাষাৰ যেতিয়া সাধাৰণতে 1 বছৰ বয়স 1 বছৰ বয়সৰ পিছত শিশুৱে কি কৰিব পাৰে 1 দুটাকৈ শব্দ উচ্চাৰণ কৰিব পৰা হয় শব্দ আয়ত্ত কৰিব পৰা হয় এইটো হ'ল ভাষাৰ বিকাশ শৈশৱ অৱস্থাতে শৈশৱ কালতে শিশুৰ কি হয় ভাষাৰ বিকাশ 3 নম্বৰত আহিব কৌতূহল প্ৰয়ণতা শৈশৱ অৱস্থাত শিশুৱে কৌতূহল প্ৰয়ণ হয় অনুকৰণ প্ৰিয় হয় সিহঁতে নজনা বস্তু জানিব বিচাৰে আনক অনুসৰণ কৰে ডাঙৰক অনুসৰণ কৰি সকলো সময়তে কি কৰি থাকে প্ৰশ্ন কৰি থাকে এইটো কি সেইটো কি এনেকৈ ডাঙৰক ভেদি নিশ্চিত কৰি থাকে নজনা বস্তুৰ বিষয়ে সিহঁতে জানিব বিচাৰে শৈশৱ কালৰ আন এটা গুৰুত্বপূৰ্ণ বৈশিষ্ট্য হৈছে পৰনিৰ্ভৰশীলতা শৈশৱ কালত শিশুসকলে আনৰ ওপৰত নিৰ্ভৰশীল সকলো ক্ষেত্ৰতে কাম কৰোঁতে বহোঁতে খাওঁতে সকলো ক্ষেত্ৰতে কি কৰে শিশুৱে আনৰ ওপৰত মাক দেউতাক বা পৰিয়ালৰ আন আন সদস্য
ওপৰত নিৰ্ভৰশীল এখানে দক্ষকলৰ এটা গুৰুত্বপূৰ্ণ বৈশিষ্ট্য হৈছে পৰনিৰ্ভৰশীলতা পৰনিৰ্ভৰশীলতা যেতিয়া কৈ পৰনিৰ্ভৰশীলতা পৰনিৰ্ভৰশীলতাটো শৈশৱকালৰ এটা গুৰুত্বপূৰ্ণ বৈশিষ্ট্য এই সময়ত শিশুৱে কি কৰে আনৰ ওপৰত নিৰ্ভৰশীল যিহেতু শৈশৱ অৱস্থাত সিহঁতে একো কৰিব নোৱাৰে উঠোতে বহোতে খাওঁতে সকলো ক্ষেত্ৰতে আনৰ ওপৰত নিৰ্ভৰ কৰিব লগা হয় পৰনিৰ্ভৰশীলতা এই সময়ত শিশুৱে কি কৰে আনৰ ওপৰত নিৰ্ভৰশীল সকলো ক্ষেত্ৰতে অৰ্থাৎ শৈশৱকালত শিশুৱে খাওঁতে বহোতে উঠোতে সকলো ক্ষেত্ৰতে আনৰ সহায় ল'ব লগা হয় সেইকাৰণে শৈশৱকালত এই সময়ছোৱাত পৰনিৰ্ভৰশীল বুলি কোৱা হয় আনৰ ওপৰত নিৰ্ভৰশীল শৈশৱকালৰ আন এটা বৈশিষ্ট্য হৈছে সৰ্বপ্ৰাণবাদিতা শিশুৱে ভাবে যে সকলো জীৱ বস্তুৰে জড় বস্তুৰে কি আছে আত্মা আছে আমি যেনেকৈ কথা ক'ব পাৰো আমি যেনেকৈ লৰচৰ কৰো আমি যেনেকৈ অনুভৱ কৰো শিশুৱেও ভাবে যে জড় বস্তু এটাৰ কি আছে আত্মা আছে সিহঁতৰ প্ৰাণ আছে বুলি ভাবে শিশুসকলে সেইকাৰণে শিশুসকলে ক'ৰবাত দুখ পালে দুখ পোৱাৰ লগে লগে সিহঁতে কি কৰে খং কৰে কান্দে কিন্তু তেতিয়াই সিহঁতে শান্ত হ'ব যেতিয়া কি কৰা হ'ব য'ত দুখ পাইছে এতিয়া ৱালত পাওক টেবুলত পাওক সেই টেবুলক যেতিয়া কি কৰা হ'ব গালি দিয়া হ'ব তেতিয়া শিশুৱে শান্ত নালাভ কৰে আৰু শিশুৱে ভাবে যে মোক মাৰিছে তকো মাৰিছে সেইকাৰণে শৈশৱৰ এটা বৈশিষ্ট্য হৈছে সৰ্বপ্ৰাণবাদিতা সিহঁতে ভাবে সকলো জড় বস্তুৰে আমাৰ দৰে কি আছে প্ৰাণ আছে আত্মা আছে তো শৈশৱকালত শিশুসকলৰ বিকাশৰ ক্ষেত্ৰত সুস্থ বিকাশৰ ক্ষেত্ৰত শৈশৱ কালতে শিশুসকলক কি কৰিব লাগিব যত্ন ল'ব লাগিব কেয়াৰ ল'ব লাগিব মাক দেউতাকে পুষ্টিকৰ খাদ্য খুৱাব লাগিব সিহঁতৰ মৰম ভাল পোৱা সিহঁতে বিচাৰে শিশুসকলে যে মোক মৰম কৰক সিহঁতৰ শৈশৱ অৱস্থাতে শিশুৰ কি হয় আৱেগিক বিকাশ হয় আৱেগ আৱেগৰ বিকাশ হয় সিহঁতৰ কি লাজ ভয় শিশুৰো ভয় থাকে লাজ থাকে সিহঁতে ভাবে যে মোক মৰম কৰক বেলেগক মৰম কৰি আছে মোক কিয় মৰম নকৰে সেইকাৰণে শিশু ভাবে মোকো মৰম কৰিব লাগে সেইকাৰণে শিশুৰো আৱেগিক বিকাশ হয় শিশুক সুস্থ বিকাশ লাভৰ ক্ষেত্ৰত শিশুসকলক পুষ্টিকৰ খাদ্য আৰু কি কৰিব লাগিব মৰম চেনেহ কৰিব লাগিব এতিয়া শৈশৱ অৱস্থাত অৰ্থাৎ যেতিয়া শিশুৰ বয়স তিনি বছৰ হয় শিশুৰ বয়স যেতিয়া কি হ'ব তিনি বছৰ হ'ব তেতিয়াৰ পৰাই শিশুৰ প্ৰাক প্ৰাথমিক শিক্ষা আৰম্ভ হয় সাধাৰণতে ভাষাৰ বিকাশৰ লগে লগে পিছতে অৰ্থাৎ তিনি বছৰ বয়সৰ পৰাই শিশুৰ কি হয় শিক্ষা আহৰণৰ ক্ষমতা লাভ কৰে সিহঁতে প্ৰাক প্ৰাথমিক শিক্ষা লাভ কৰিব পাৰে শিশুৰ গৰ্ভ অৱস্থাতে মাতৃ গৰ্ভ থকা অৱস্থাৰে পৰাই কি কৰিব লাগে মাকে পুষ্টিকৰ খাদ্য সুষম জাতীয় খাদ্য খাব লাগে এতিয়া গৰ্ভ অৱস্থাতে শিশু কি হয় মৃত্যুবৰণ কৰে কেতিয়াবা শিশু বেমাৰত ভোগে পুষ্টিহীনতাত ভোগে কাৰণে মাকে যদি ৰাগীয়াল বস্তু সেৱন কৰে নিচা জাতীয় বস্তু সেৱন কৰে তেতিয়া শিশুৰ কি কৰিব পাৰে সেই প্ৰভাৱ পৰিব পাৰে মাতৃগৰ্ভতে পুষ্টিহীনতাত ভুগিব পাৰে শিশু লাষ্টত কি হ'ব পাৰে মৃত্যুমুখতো পৰিব পাৰে সেইকাৰণে শিশুক ডাঙৰ দীঘল কৰিবলৈ যাওঁতে শিশুৰ বিকাশ বৃদ্ধিৰ ক্ষেত্ৰত মাকে সুষম আহাৰ পুষ্টিকৰ খাদ্য খোৱাৰ উপৰিও শিশুসকলৰ কি কৰিব লাগিব যত্ন ল'ব লাগিব শিশুক ভালদৰে খুৱাব লাগিব ইয়াৰ পিছত আমি ছেকেণ্ড পাৰ্টটোত যাম বাল্যকাল আপোনালোকে নিশ্চয় শৈশৱকালৰ বিষয়ে বুজি পালে এইখিনি মোৰ ধাৰণা আপোনালোকে ভালদৰে বুজি পাব পাইছে ইয়াৰ পিছত মই বাল্যকাল সম্পৰ্কে ছাত্ৰ ছাত্ৰীসকল মই শৈশৱকাল সম্পৰ্কে আলোচনা কৰিলো
নিশ্চয় আপনাদের বুঝতে পারছি। এতিয়া মই আলোচনা করিম বাল্যকাল। বাল্যকাল বাল্যকাল হচ্ছে আমার ছয় বছরের বারো বছর বয়সলেকে, ছয় বছরের বারো বছর বয়সলেকে এই সময়সোয়া বাল্যকাল বলে কোয়া হয়। বাল্যকালক আকো দুটা ভাগত ভাগ করা হয়েছে, আগতীয়া বাল্যকাল আর শেষতীয়া বাল্যকাল। এটা আগতীয়া বাল্যকাল, আগতীয়া আগতীয়া বাল্যকাল আমার ছয় বছরের পর আট বছর বয়সলেকে হয়েছে আগতীয়া বাল্যকাল। ছয় বছরের পর আট বছর বয়সলেকে এই সময়সোয়াক আগতীয়া বাল্যকাল বলা হয়। আগতীয়া বাল্যকাল আর শেষতীয়া বাল্যকাল, শেষতীয়া বাল্যকাল হচ্ছে নয় বছরের পর বারো বছর বয়সলেকে। সেখানে বাল্যকাল সম্পর্কে যদি কোথাও বাল্যকাল কাক কোয়া হয়, এটা বাল্যকাল সম্পর্কে আমি কবলে গেলে বাল্যকাল হচ্ছে ছয় বছরের পর বারো বছর বয়সলেকে এই সময়সোয়াক বাল্যকাল বলে কোয়া হয়। বাল্যকালক দুটা ভাগত ভাগ করা হয়েছে, আগতীয়া বাল্যকাল আর শেষতীয়া বাল্যকাল। আগতীয়া বাল্যকাল হচ্ছে ছয় বছরের পর আট বছর বয়সলেকে এই সময়খিনি আগতীয়া বাল্যকাল বলে কোয়া হয়, আর ন বছরের পর বারো বছর বয়সলেকে এই সময়খিনি শেষতীয়া বাল্যকাল বলে কোয়া হয়। এটা আমি শৈশবকালত পাইছিল, বৈশিষ্ট্যত পাইছিল যে শৈশবকালত কি হয়, দ্রুত দৈহিক বিকাশ হয়। আমার বাল্যকালতো দ্রুত দৈহিক বিকাশ হয়, কিন্তু এই আগতীয়া বাল্যকাললৈকে, আগতীয়া বাল্যকাললৈকে অর্থাৎ আট বছর বয়সলৈকে শিশুসকলৰ দ্রুত গতি দৈহিক বিকাশ হয়। হাত ভৰি, ওজন, দেহ কঙ্কালৰ আকৃতি আদি কি হয়, দ্রুত গতিত বাঢ়ি যায় এই আগতীয়া বাল্যকাললৈকে। কিন্তু শেষতীয়া বাল্যকালত আহি কি হয়, আৰু শিশুৰ বিকাশৰ গতিটো কমি যায়। অর্থাৎ ন বছরের পর বারো বছর বয়সলৈকে এই সময়খিনি শিশুর বিকাশটো গতিটো কমি যায়, অর্থাৎ মন্থর গতিত হয়, লাহে লাহে হয়। আগতে বাল্যকালের আমি কিছু বৈশিষ্ট্য আছে, ক্যারেক্টারিস্টিক্স আছে, সেইখিনি আমি জানিব লাগিব, তেতিয়াহে বাল্যকাল সম্পর্কে আমার সম্পূর্ণ ধারণাটো আহিব। এটা বাল্যকালের বৈশিষ্ট্য আমার কি দৈহিক বিকাশ, বাল্যকালত আমার কি হয় দৈহিক বিকাশ হয়, দ্রুত গতিত হয়, কিন্তু আগতীয়া বাল্যকাললৈকে, আর শেষতীয়া বাল্যকালত কি হয়, লাহে লাহে হয়। বাল্যকালত যেহেতু শিশুয়ে ছয় বছরত ভরি দিয়ে, শিশুয়ে সমনীয়ার লগত খেলাধুলা করে ভাল পায়, সেই সময়ত বহির্মুখিতা হয়েছে বাল্যকালের একটা গুরুত্বপূর্ণ বৈশিষ্ট্য। বাল্যকালত শিশুসকলে কি করে, বাহিরা জগতের লগত, বাহিরা তেতিয়া আর ঘরত খেলাধুলা করে সিহঁতে ভাল নাপায়, ঘরত খেলাধুলা করব নিবিচারে, সিহঁতে বাহির গাঁ বা সমনীয়ার লগত খেলাধুলা করে ভাল পায়, সিহঁতে বাহিরা জগতের লগত মিলিব বিচারে, দলীয় মনোভাব গড়ি উঠে। বাল্যকালের একটা গুরুত্বপূর্ণ বৈশিষ্ট্য হচ্ছে দলীয় মনোভাব। এই সময়ত শিশুসকলে দলীয়ভাবে থাকিব বিচারে, বন্ধু বান্ধবর লগত একেলগে আড্ডা মারিব বিচারে। তারপর বাল্যকালের আর একটা বৈশিষ্ট্য হচ্ছে সমকামিতা। এই সময়ত বাল্যকালত শিশুসকলে কি করে, সম বয়সর সম লিঙ্গর শিশুর লগত সিহঁতে বন্ধুত্ব করিব বিচারে। অর্থাৎ বাল্যকালত শিশুসকলে কি করে, লড়াই লড়ার লগত আর ছোৱালীয়ে ছোৱালীৰ লগত বন্ধুত্ব করিব বিচারে, আর সেই মতে কি করিব বিচারে, নিজের জীবনটো গড়ি তুলিব বিচারে। সেখানে বাল্যকালের একটা গুরুত্বপূর্ণ বৈশিষ্ট্য হচ্ছে সমকামিতা। যে বাল্যকালের বৈশিষ্ট্য সমূহের ভিতর মই অলপ আগতে কলো যে সমকামিতা, এই সময়ত শিশুসকলে কি করে, লড়াই লড়ার লগত আর ছোৱালীয়ে ছোৱালীৰ লগত বন্ধুত্ব করিব বিচারে, আর সিহঁতৰ লগত থাকিব বিচারে। এতিয়া আপোনালোকৰ সেইটো এটা সময় আহিছিল যে বাল্যকাল আছিল, আমিও তেনেধৰণৰ আছিলো, আপোনালোকো আছিল, যে সমনীয়াৰ লগত লড়াই লড়ার লগত সেই সময়ত খেলি ভাল পাইছিল, ছোৱালীয়ে ছোৱালীৰ লগত সেই সময়ত বেলেগ লিঙ্গৰ প্ৰতি শিশুখিনিৰ আকৰ্ষণ নাছিল, আকৰ্ষণ এটা আছিল, আমিও ভাল পোৱা নাছিলো সেই সময়ত। সেইকাৰণে শৈশৱকালৰ কি বাল্যকালৰ চৰি বাল্যকালৰ বৈশিষ্ট্যৰ ভিতৰত গুৰুত্বপূৰ্ণ বৈশিষ্ট্যটো হৈছে আমাৰ সমকামিতা। এই সমকামিতাটো আপোনালোকে বুজি পাল নিশ্চয়, সমকামিতা কেনেকুৱা, কাক কয় সমকামিতা। তাৰপিছত বাল্যকালত সামাজিকতা গঢ়ি উঠে শিশুৰ।
যেহেতু বাল্যকালত শিশুৱে ঘৰত থাকি ভাল নাপায়, বাহিৰা জগতৰ লগত মিলিব বিচাৰে, বন্ধু বান্ধৱৰ লগত সিহঁতে ঘূৰি ফুৰিব বিচাৰে, এই সময়ত শিশুসকলে কি কৰে, সামাজিকতাটো গঢ়ি উঠে, সমাজৰ কাম কাজত অংশগ্ৰহণ কৰিব বিচাৰে, দলীয়ভাৱে সিহঁতে কিবা এটা কৰিব বিচাৰে, সমাজত যিকোনো কাম কাজত অংশগ্ৰহণ কৰিব বিচাৰে। বাল্যকালতে শিশুসকলে খেলা ধূলা কৰি ভাল পায়, খেল প্ৰৱণতা বাল্যকালৰ এটা গুৰুত্বপূৰ্ণ বৈশিষ্ট্য, খেল প্ৰৱণতা। এই সময়ত শিশুসকলে, বাল্যকালৰ শিশুসকলে খেলা ধূলা কৰি ভাল পায়। শৈশৱ কালত যেনেকৈ শিশুসকলে নিজৰ ঘৰতে পুতলা সাজি, ঘৰ সাজি ঘৰতে খেলা ধূলা কৰিছিল, কিন্তু বাল্যকালত আহি কি হয়, শিশুসকলে বাহিৰা জগতৰ লগত, বাহিৰা বন্ধুৰ লগত সিহঁতে খেলা ধূলা কৰি ভাল পায়। সেই সময়ত সিহঁতে ঘৰত থাকিব নিবিচাৰে, ঘৰত খেলা ধূলা কৰি থাকিব বিচাৰে, বাহিৰা মানুহৰ লগত, বন্ধু বান্ধৱৰ লগত সিহঁতে খেলিব বিচাৰে। এতিয়া আছে বাল্যকাল, বাল্যকালৰ কেৰেক্টাৰিষ্টিকখিনি আপোনালোকে জানিব লাগিব, বাল্যকাল কাক পায় সেইখিনি জানিব লাগিব। বাল্যকালৰ বিকাশৰ ক্ষেত্ৰত এই আগতীয়া বাল্যকাললৈকে, অৰ্থাৎ ছয় বছৰৰ পৰা আঠ বছৰ বয়সলৈকে এই সময়খিনি হৈছে বাল্যকালৰ শিশুসকলৰ বাবে আটাইতকৈ গুৰুত্বপূৰ্ণ সময়। এই সময়খিনি শিশুসকলৰ কি কৰিব লাগে, যত্ন ল'ব লাগে বেছি। সেইকাৰণে ৰাষ্ট্ৰীয় শিক্ষানীতিয়ে কি কৰিছিল, আমাৰ ই চি চি ই, ই চি চি ই বুলি, ই চি চি ই, আৰ্লি চাইল্ডহুড কেয়াৰ এণ্ড এডুকেশ্যন, আগতীয়া বাল্যকালৰ যত্ন আৰু শিক্ষা, এই সম্পৰ্কে ৰাষ্ট্ৰীয় শিক্ষানীতিয়েও কি কৰিছিল, ঘোষণা কৰিছিল যে বাল্যকালৰ, আগতীয়া বাল্যকালৰ শিশুসকলৰ কি কৰিব লাগে, যত্ন ল'ব লাগে, কেয়াৰ ল'ব লাগে শিক্ষাৰ ক্ষেত্ৰত। অভিভাৱকেও কি কৰিব লাগে, শিশুসকলক পুষ্টিকৰ খাদ্য, সুষম খাদ্য আৰু পৰিষ্কাৰ পৰিচ্ছন্নতা ৰখাৰ কাৰণে কি কৰিব লাগে, যত্ন ল'ব লাগে অভিভাৱকে। বিদ্যালয় যিহেতু শৈশৱকালত আহি, কি বাল্যকালত আহি, চৰি বাল্যকালত আহি কি হয়, শিশুৱে আনুষ্ঠানিক শিক্ষা আৰম্ভ কৰে, প্ৰাথমিক শিক্ষা আৰম্ভ হয় বাল্যকালত আহি। সেইকাৰণে বাল্যকালৰ যেতিয়া বিদ্যালয় যাব শিশুসকলে, বিদ্যালয়ৰ শিক্ষকসকলেও শিশুসকলৰ কি ল'ব লাগে, আগতীয়া বাল্যকালৰ শিশুসকলৰ যত্ন ল'ব লাগে, সিহঁতৰ চাফ চিকুণতাৰ প্ৰতি গুৰুত্ব দিব লাগে। নিশ্চয় বন্ধুসকল, আপোনালোকে এই বাল্যকাল সম্পৰ্কে জানিলে, বাল্যকালৰ বৈশিষ্ট্যসমূহ জানিলে। এতিয়া আমি নেক্সট আলোচনা কৰিম পয়ঃকাল। যেনে বন্ধুসকল, মই বিকাশৰ স্তৰৰ দুটা পাঠ আপোনালোকৰ আগত আলোচনা কৰিলো, শৈশৱকাল আৰু বাল্যকাল। এতিয়া গোটেইখিনি আলোচনা কৰিবলৈ যাওঁতে, এতিয়া শৈশৱকাল, প্ৰাপ্তবয়স্ক কাল, তেতিয়া আপোনালোকে বৰিং ফিল কৰিব পাৰে, আমনি পাব পাৰে। সেইকাৰণে আজি এইটো এইটো ভিডিঅ'ত মই শৈশৱকাল আৰু বাল্যকাল সম্পৰ্কে সমাপ্ত কৰিলো। পৰৱৰ্তী ভিডিঅ'ত বাকী পাঠসমূহ আলোচনা কৰিম।